এওঁ হাতত যে আপোনালোকে এই টোপোলাটো দেখিছে এইটো সাধাৰণ টোপোলা নহয় এই টোপোলাটোৰ দ্বাৰা বহুত মানুহৰ বেমাৰ আৰোগ্য হৈছে দেউতা কি বেমাৰ ভাল হৈছে এইটো টোপোলাৰ দ্বাৰা ভাল হৈছে পাথৰ ভাল হৈছে নহয় জানো বিভিন্ন ধৰণৰ মন ঔষধ আপুনি যে কৈছিলে পাথৰ কথাটো এইটোৱেই নহয় জানো এইটো ঔষধেই আজি ময়োতো এই পাথৰ ঔষধেই নিবলৈ আহিছোঁ আপোনাৰ ওচৰলৈ হয় ভিডিঅ'টোত দেখা লোকজনক সাধাৰণ যেন লাগিলেও তেওঁৰ আছে অসাধাৰণ বন বৌন ঔষধিৰ জ্ঞান গাঁৱলীয়া চহা জীৱনশৈলীৰে বাস কৰা লোকজনে বহু লোককে তেওঁৰ বৌন ঔষধিৰে সুস্থ কৰি তুলিছে পুৱাতে দৰৱ বিচাৰি ওলালো সেই লোকজনৰ ওচৰলৈ বুলি গাঁৱৰ মাজে মাজে বোকা পানীৰে ৰাস্তাৰে আগবাঢ়ি গৈ পালোগৈ তেওঁৰ অ' দেতা ভালে আছেনে ধৰিব পাৰিছেনে বাৰু বহুত দিনৰ মূৰত আকৌ আহিলো আপোনাৰ ওচৰলৈ ভালে আছে আপুনি বহুদিনৰ মূৰত লগ পাই তেওঁ লগ ধৰিলে বন দৰৱ বিচাৰি আনিবলৈ দুয়ো গাঁৱৰ মাজে মাজে আগবাঢ়ি গ'লোঁ গৈ থাকোঁতে ভাবিলোঁ তেওঁৰ ইণ্টাৰভিউ এটাকে লওঁ সেয়েহে ৰাস্তাৰ দাঁঠিতে ৰৈ আৰম্ভ কৰি দিলোঁ নমস্কাৰ বন্ধুসকল আজি মই মোৰ এই প্ৰথম যিটো ব্লগ এই ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু এই ব্লগটোত মই আজি এনে এজন ব্যক্তিৰ ওচৰলৈ গৈ আছোঁ যিজন ব্যক্তি যদিও অপৰিচিত কিন্তু তেওঁৰ যি ঔষধ তেওঁৰ যি জ্ঞান সেয়া বহুত পৰিচিত এই বিষয়ে মই আপোনালোকক দেখুৱাম সেই মানুহজন এতিয়া বৰ্তমান মোৰ লগত উপস্থিত আছে তেওঁৰ সৈতে মই কিছু কথা পাতিম তেওঁ চিনাকিটো দিব এতিয়া নিজেই দেউতা মোৰ নাম ৰবীন্দলে শ্ৰীযুত ৰবীন্দলে নিবাসী পমুৱা গাঁও নিবাসী পমুৱা গাঁও তেওঁ একচুৱেলি তেওঁ গোগামুখৰ পমুৱা গাঁও গোগামুখ যি আমাৰ গোগামুখত অৱস্থিত গোগামুখৰ পৰা ঢকুৱাখানা ৰাস্তালৈ আহিলে অলপ আগত পঞ্চায়ত এটা পায় পঞ্চায়ত পাৰ হৈ গৈ তেওঁৰ ঘৰটো পায় সেইখনেই পমুৱা গাঁও এতিয়া তেওঁৰ পৰা আমি কিছু কথা জানিব বিচাৰিম তেওঁ বহু জ্ঞান আছে তেওঁ বিভিন্ন ধৰণৰ বনৌষধি জানে আজি যি সময়ত আমাৰ মানুহে বিভিন্ন ধৰণৰ কেমিকেল দিয়া মেডিচিনৰ ওপৰত আমি নিৰ্ভৰ কৰিছোঁ কিন্তু তেওঁ এই সময়তো বিভিন্ন ধৰণৰ এনে ঔষধ জানে যিবোৰ ঔষধত তেওঁ বহু মানুহকে ভাল কৰি তুলিছে বিভিন্ন ধৰণৰ বেমাৰত তেওঁ নিজেই ক'ব কি কি বেমাৰত তেওঁ ভাল কৰি তুলিছে দেউতা মই জণ্ডিছৰ ভাল কৰিছোঁ আৰু টাইপৰ ভাল কৰিছোঁ আৰু হেৰি পাটৰ হ'লে তাক চিকিৎসা কৰিছোঁ হয় হয় দেউতাই পাথৰ যে আপুনি চিকিৎসা কৰে এইটো বিষয়টো মই নিজেও গম পাইছোঁ কাৰণ মোৰ ঘৰৰো মোৰ যিজন দাদা তেওঁৰো পাথৰ হৈছিলে আপোনাৰ পৰা খায়েই ঔষধ খায়েই তেওঁ ভাল হৈছে মোৰ মাও বৰ্তমান পাথৰ হৈ আছে কিন্তু আপোনাৰ পৰা ঔষধ খাই কিছুদিনৰ আগত পাথৰ ওলাইছে পাথৰ প্ৰচাৰ নলীদি বাহিৰ হৈ গৈছে আচ্ছা মই এইটো বিষয়ে আপোনাক জানিব বিচাৰিম যে আপুনি এই জ্ঞানবোৰ কেনেধৰণে ক'ত পালে মোক এইটো সপোনত দিয়া হয় সপোনত শুই থাকোঁতে সপোনত দিছে মোক হয় হয় এই যে আপুনি ঔষধবোৰ দিয়ে এইবোৰতো সম্পূৰ্ণ বন ঔষধেই চাগে অঁ বন ঔষধ হয় এতিয়া আপুনি জৰিগুটি আৰু বন ঔষধ জৰিগুটি আৰু বন ঔষধ নহয় জানো হয় অঁ অঁ এতিয়া আপোনাৰ যি আপুনি ধৰক পাথৰৰ কাৰণে যিটো ঔষধ দিয়ে এতিয়া ধৰক কিছুমানটো ডাক্তৰৰ ওচৰলৈ যায় তেওঁলোকে ডাক্তৰৰ ওচৰত গৈ পাথৰ ঔষধ খায় বা কিছুমানে অপাৰেচনো কৰি দিয়ে এতিয়া কেনেকুৱা ধৰণৰ ষ্টেজলৈকে আপুনি পাথৰটো উলিয়াই দিব পাৰে বা কিহত কিহত থাকিলে আপুনি পাথৰটো উলিয়াব পাৰে কিডনিৰ পাথৰ হ'লেও ওলাই গুচি যায় কিডনিৰ পাথৰ হ'লে গোল ব্লাডাৰ হলে নহয় ন কিন্তু কিডনি হলে আপুনি উলিয়াই দিব পাৰে অ ওকট খাই উলিয়াই অ অ উলাই যায় মানে পাথৰটো কি ভাঙি দিয়ে গনি অ ভাঙি দিয়ে ভিতৰত ভাঙে হয় ওকট মেডিসিন খালে ভিতৰত ভাঙি দিয়ে হয় হয় ই কাৰণে হৰু হৰু কে উলাই আহে আচ্ছা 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 এটা কে পালি এনে ওকট খাব লাগি এনে তিনি পালি ওকট খাব লাগি হয় হয় ঔষধটো আপোনাৰ ধৰক আপুনি যিখিনি ঔষধ দিয়ে এই ঔষধ খেয়ে কিবা এনেকে এনেক পারিয়া ধর বিপরীত ক্রিয়া কত কিছু মেডিসিন খালে ধর যে আমি এটা যার্মাশি বা কিনি খাও মেডিচিন এই মেডিসিনব কিনি খালে আমার কি হয় যদিও আমা এটা বেমার ভাল হয় কিন্তু অন্য একটা হয়। এতিয়া আপোনা আপনার ওষুধবা ধরনের কিবা আছে নাকি গুণাগুণ নাই মানে কোনো ধরনের মানে পার্শ্বিয়া নাই হয় হয় এটু শুনি ভাল লাগছে বারো এতিয়া আপোনাৰ আপুনি আৰু ওষুধ দিও কলে পাইলসৰ দিবলৈ কৈছ নহয় হয় পাইলসৰ খুদ দিয়ে এটো আপোনাৰ কেনে ধৰণৰ কি কৰে এইটো মূৰটো এটো কাছ মাতা এটা লাগিব আচ্ছা আচ্ছা কাসো মাতা দি তা গুৰি কৰি দিম হয় গুৰি কৰি এটো খাব না লাগে দুৱাৰত গৈলে ভাল হৈ যায় আচ্ছা আচ্ছা সম্পূৰ্ণকৈ ভাল হয় নহয় কিছুমান বস্তু খাব খাব নুৱাৰিব গাহৰি মাংগৰ জেনে হয় তাৰ পৰা হয় তাৰ পৰা হেৰি কচু শাক বেগে নাই এইবোৰ খাব নালাগিব আচ্ছা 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 আৰু এটা ক'লে আপুনি জণ্ডিচ জণ্ডিচটোতো আজিকালি প্ৰায় হয় এতিয়াচোন আপোনাৰ যিবোৰ আমাৰ ল'ৰা ছোৱালী সৰু জনম হয় হয় তেওঁলোকৰে জণ্ডিছ হয় এতিয়া জণ্ডিচটো আপুনি সম্পূৰ্ণ ৰূপত ভাল কৰোঁ বুলি আপুনি কৈছে জানো মই হেৰি এসপ্তাহ জন্ম দিয়া ল'ৰা ছোৱালীক ভাল কৰি দিছোঁ হয় জণ্ডিছক এতিয়া আপোনাৰ ওচৰলৈ জণ্ডিছৰ যিটো আপুনি জণ্ডিছটো এনেই মই শুনামতে বহুত এই যে জৰা পকা কৰে কিবা কৰে আপুনি তেনেকুৱা ধৰণৰ কিবা কৰে নেকি মই মেডিচিন দিওঁ আচ্ছা ডাইৰেক্ট জৰা পকাবোৰ এইবোৰ এইবোৰ মই নকৰোঁ আচ্ছা এইবোৰত যে কয় হয় জানো তেনেকৈ ভাল হয় জানো সেইটো ক'ব নোৱাৰোঁ মানে নিজৰ নিজৰ হেৰি হয় হয় নিশ্চয়কৈ তাৰপিছত আৰু এটা আপুনি বেমাৰৰ কথা ক'লে জণ্ডিছৰ পিছত আৰু এটা কৈছিলে আপুনি টাইফয়ড টাইফয়ডৰ টাইফয়ডটোতো প্ৰায় মানুহ হয় হয় টাইফয়ডটো আপুনি কেনেধৰণে এইবোৰ ঔষধ টাইফয়ডৰ ঔষধ এইবোৰ ক'ৰ পৰা পালে আপুনি মই এইবোৰ চব মোক হেৰি সপোনত দিয়া হয় সপোনতে পাইছিলে নহয় জানো হয় আচ্ছা টাইফইডৰ ঔষধো আপোনাৰ ধৰক দিলে সম্পূৰ্ণৰূপত টাইফইডটো এনে মই জনাত টাইফইড যদি হয় তেতিয়া আপোনাৰ দহাল বেজি ল'বলগীয়া হয় তেতিয়া জনী নমৰে কিন্তু আপোনাৰ ঔষধ পালিয়ে কি জনী মৰি যায় আচ্ছা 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 আমিতো বহুত গছ দেখি আছো নহয় জানো কিন্তু গছবোৰ আমি চিনি নাপাওঁ এতিয়া গুণাৰাম খনিকৰ যি তেওঁ চিনি পাইছিলে গতিকে তেওঁ ঔষধ দিছিলে আজি আপুনি চিনি পায় আপুনি জানে গতিকে আপুনি ঔষধ দিছে নহয় জানো আৰু এনেই আপোনাৰ ধৰক পাথৰ যে হয় কি কাৰণে হয় বুলি এনে ধৰি পানীৰ পৰা হয় পানীৰ পৰা নহয় জানো অঁ তাকে আৰু ডৰ এজনী হয় বহুত ওলাই গ'ল এতিয়া কেনেকুৱা অৱস্থাত আহিছিলে তেওঁ এই ইয়াৰ পেটৰ বিষ কঁকালৰ বিষ হয় পাথৰটো ওলাই যোৱাৰ লগে লগে ভাল পালেগৈ হয় হয় এই আপোনাৰ অথনি আপোনাৰ ওচৰলৈ এজন তেজপুৰৰ পৰা আহিছিলে ল'ৰা নহয় জানো হয় ঔষধ বিচাৰি মই লগ পাইছিলোঁ আপুনি দুই ঘণ্টা পিছত মাতিলে পুনৰ আহিবলৈ এতিয়া আপোনাৰ এইটো খুন্দো না নহয় জানো হয় ইয়াতে আপোনাৰ ঔষধখিনি বনিব এতিয়া ধৰক আমিও চব কৰি দেখিছোঁ যে ইয়াত কোনো ধৰণৰ অন্য একো কেমিকেল নাই সম্পূৰ্ণৰূপত আপুনি বন দৰৱ সম্পূৰ্ণ বন দৰৱ দিছে দেউতা এই ঔষধৰ আপুনি এনেই কিবা ধৰক মূল্য কিবা এনেকুৱা ধৰণৰ কিবা আপোনাৰ হেৰি আছেনে ই দিয়ে তাকে লওঁ ৰাইজে যি দিয়ে আৰু হয় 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 এয়া কোনো অন্ধবিশ্বাস নহয় বা এয়া কোনো ঝৰা ফুকা তেনেকুৱা ধৰণৰ কু সংস্কাৰ নহয় এয়া হৈছে সম্পূৰ্ণ প্ৰাকৃতিগতভাৱে পোৱা কিছুমান বনদৰ্গ যাৰ বিষয়ে আমি চিনি নাপাওঁ কিন্তু এই দেউতাই চিনি পায় তেওঁ চিনি পায় গতিকে তেওঁ বিহু মানুহকে সুস্থ কৰি তুলিছে পাথৰৰ পৰা দেউতাই এতিয়া ভিতৰলৈ পাৰি নহয় এনেকৈ দেউতাক আমি এই ঔষধখিনিৰ বিষয়ে সুধিছিলোঁ বিভিন্ন বন্ধৰবোৰ বিষয়ে তেওঁ কৈছে যে এতিয়াই মই সেইখিনি বিষয়ে সম্পূৰ্ণ কৈ দিব নোৱাৰিম আৰু পিছত তেওঁ আমাক আকৌ এদিন লগ দিব তেতিয়া তেওঁ সম্পূৰ্ণ ওপৰত এইখিনি জনাম বুলি কৈছে আজি আপোনালোকক মাত্ৰ দেউতাৰ বিষয়ে জনালোঁ তেওঁ কি কি বিষয়ত ঔষধ দিয়ে সেইটো জনালোঁ আপোনালোকে ভিডিঅ'টো আমাৰ চাই যাওঁক এনেধৰণে তেওঁ ইয়াৰ পিছত ছেকেণ্ড যিটো আমি পাৰ্ট আনিম তেওঁৰ পৰা আমি সবিশেষ এটা এটা বেমাৰৰ বিষয়ে জানিবলৈ যত্ন কৰিম তেওঁ কি কেনেধৰণে কি কি ঔষধ দিয়ে আৰু কেনেধৰণে এই বেমাৰবোৰ ভাল কৰে আৰু এটা কথা মই জানিব বিচাৰিছোঁ ধৰক আপুনি এই জ্ঞানসমূহতো এতিয়া আপোনাৰ লগতেতো ৰাখি থ'লে নহ'ব আপুনিতো এই জ্ঞানখিনি ধৰক বিতৰণ কৰি থৈ যাব লাগিব তাৰ কাৰণে আপুনি মোক অলপ আগত কৈছিলে যে আপোনাৰ ভতিজাহঁতক আপুনি শিকাবলৈ বিচাৰিছে নহয় জানো এইটো সুন্দৰ পদক্ষেপ আৰু এটা মোৰ ফালৰ পৰা মই দেউতাক কৈছোঁ যদি আপুনি পাৰে তেওঁলোকৰ কাৰণেই হওক

ডেৰ লিটাৰ মিওলালোঁ হয় হয় তাৰপিছত এতিয়া আপোনাৰ ঔষধটো খোৱাৰ নিয়মটো কৰি দিয়কচোন ঔষধটো খোৱাৰ নিয়ম আপোনাৰ হেৰি ভাত খাই একপালি হয় দুপৰীয়া একপালি হয় গধূলি একপালি পৰিমাণটো কেনেধৰণৰ পৰিমাণটো একশ গ্ৰামকৈ খাব লাগে হয় হয় তাৰপৰা দেউতা আপুনি লগতে আৰু এটা কথা কৈছিলে যে দুপৰটেঙা পাতৰ কথা কৈছিলে দেউতা আপোনাক যদি কোনোবাই যোগাযোগ কৰিব বিচাৰে কাৰণ আপোনাৰ ঔষধটো প্ৰমাণিক সেইটো মই নিজেও পালো গতিকে যদি কোনোবাই যোগাযোগ কৰিব বিচাৰে কাৰণ পাথৰ হোৱা মানুহটো বহুত আছে জণ্ডিচ খোৱা মানুহ বহুত আছে টাইফইডো হোৱা মানুহ বহুত আছে

আজিলৈ ইমানতে সামৰিছোঁ আগলৈও এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে ডি জি ব্লগছ টু ছাবস্ক্রাইব আৰু ফ'ল' কৰি ৰাখিব